তো বন্ধুসকল আপোনালোকে চাই আছে ইয়েস আইকন আৰু ইয়েস আইকনত আপোনালোক সকলোকে স্বাগতম বন্ধুসকল আজি মই এটা বিশেষ আনবক্সিং কৰিবলৈ গৈ আছো এই আনবক্সিংটো হৈছে এটা ইলেক্ট্ৰিক জাৰ তো অলৰেডি মই Amazonত ইলেক্ট্ৰিক জাৰ এটা অৰ্ডাৰ দিছিলো তো আজি Amazonৰ পৰা পাৰ্সেলটো আহি পাইছে তো আজি মই আপোনালোকক এইটোৰে আনবক্সিং কৰিবলৈ গৈ আছো তো কোৱালিটি কেনেকুৱা দাম কিমান এই গুটেবোৰ এই ভিডিওটোত কম আৰু এইটো হৈছে এই পেকেজটো তো আপোনালোকক জনাম এই ভিডিওটোত তো চাই থাকক তো বলক আমি ভিডিওটো আৰম্ভ কৰো তো আমি ভিডিওটো এতিয়া আৰম্ভ কৰাৰ আগতে মই এই চাকুৰে ইয়াক মই সেটকে ফালি দিম এতিয়া Yes. খুলিব নখুলিলেও খুলিব চাকুটো কাম কৰিছে বাস হৈ গল এইফালে খুলি দিলো বাস কি আহিছে ভিতৰত চাও ও বাপৰে ওই fantastic ইয়াৰ ভিতৰত আছে আসল জিনিসটো ইয়াৰ ভিতৰত আছে তো ব্লক আমি চাও কি আছে পা কি দিছে চাওকচোন এইটো কি ডেঞ্জাৰ দিছে কি জিনিস এইটো দট এগ্ৰে মেলনা দিছে দেখোন তো এইটো হৈছে আপোনাৰ ভাউচাৰ এই ভাউচাৰটো আপুনি ভুলতো আপুনি যদি অনলাইন শপিং কৰে ভুলতো এই ভাউচাৰটো হেৰুৱাব নালাগে কাৰণ ওয়াৰেন্টি আৰু গ্যাৰান্টি বা আপোনাৰ ৰিপেমেন্ট বা আপোনাৰ ৰিপ্লেসমেন্টৰ ক্ষেত্ৰত কামত আহিব গতিকে এনেকুৱা যি ভাউচাৰ আহিব যি বিল কেছ মেমো বুলি কয় যে যি বিল আহিব টেক্স ইনভয়েস বিল অফ সাপ্লাই কেছ মেমো এই বস্তুটো আপুনি সযতনে যিমান দিনলৈকে ওয়াৰেন্টি ডেট আছে যিমান দিনলৈকে ৰিপ্লেসৰ ডেট আছে ধুনিয়াকে আটম টুকাৰিকৈ এটো সেট কৰি ৰাখিব তো ব্লগ আমি এতিয়া মেইন বস্তুটোত যাও আমাৰ উদ্দেশ্য হৈছে মালটো কি ষ্টাইলত আহিছে হেইটোহে চাব লাগে আমাৰ এই ইলেক্ট্ৰিক জাৰটো হৈছে পিজন ব্ৰ্যান্ডৰ আপোনালোকে বহুত এটো চাওক বহুত ব্ৰ্যান্ডৰ নাম শুনিছে আপোনালোকে কি নাম শুনিছে হকিন্সৰ ব্ৰ্যান্ডৰ নাম শুনিছে আৰু হকিন্স শুনিছে আপোনালোকে প্ৰেস্টিজ শুনিছে কিবা কিবি বহুত নামি দামি শুনিছে কিন্তু পিজন জানো আগতে শুনিছে বহুতে হয়তো শুনা নাই তো মই পিজন ব্ৰ্যান্ডৰ ইলেক্ট্ৰিক জাৰ অৰ্ডাৰ দিলো সাম ইয়াৰ কোৱালিটি কি দেখা যাও বাস এনেও ঠান্ডা দিন আহিছে ইলেক্ট্ৰিক জাৰ এটা লাগে কিমান আৰু আপুনি বিছনাৰ পৰা উঠি গ্যাস জ্বলাই পানী গৰম কৰি থাকিব গ্যাস নষ্ট টকা নষ্ট অলপ লাইনে নষ্ট হোক তাতকৈ সহজত হৈ যাব গতিকে আনিছো এইটো লাইছে মাল এইটো হৈছে মালটো ইলেক্ট্ৰিক জাৰটোৰ কেপাসিটি হৈছে 1.5 লিটাৰ আপুনি 1.5 লিটাৰ পানী গৰম কৰিব পাৰিব আপুনি চাও বনাই খাব পাৰিব মেগিও বনাই খাব পাৰিব ভাত বনাব নালাগে ভাত বনালে অলপ কি হয় আপোনাৰ বস্তুটো লেতৰা হয় এইটো হৈছে আপোনাৰ কি বুলি কম মই এইটো লাইনত এনেকে ঘুমাই দিব এইটো হৈছে আপোনাৰ তলত ইয়াত বহাই দিব লাগিব আপুনি এই ধৰণৰ বহাই দিব লাগিব এইটো তলত থাকিব এইটো মানে কি কয় ঢাকন বুলি ঠিক নকম তো এইটো বেস বুলি ধৰি লওক আৰু আপুনি এইটো বেস এই বেসৰ ওপৰত এইটো এনেকে বহাই দিব লাগিব তো বাস বহাই এইটো প্লাগত ঘুমাই দিব লাইনত ঘুমাই দি সুইচটো কটাককে দিব কাম হৈ যাব বা এই বস্তুটো দেখোন ঘূৰিও দেখোন তো অলপ খুলি দেখাও আপোনালোকক ভিতৰ খণ্ডটো চাই লওক আপোনালোকে সাফা আছে এটো কোনো প্ৰবলেম নাই হাতটো ঘুমাই আপুনি একদম বাৰে পুৰা একদম কি কয় স্ক্র্যাচ ব্ৰাইটৰ লগত পুৰা মাৰি দিব
পাৰিব আপুনি ইয়াৰ প্ৰাইস হৈছে 525 আপুনি আমাজনৰ পৰা কিনিব পাৰে আমাজনত কম আৰু ফ্লিপকাৰ্টত হলে আপোনাৰ ডেলিভাৰী চাৰ্জ এক্সট্ৰা ল'ব ফ্লিপকাৰ্টত হলে আপোনাৰ প্ৰাইস বেছি ল'ব ডেলিভাৰী চাৰ্জও লয় ফ্লিপকাৰ্টত তো আমাজনত 525 ডেলিভাৰী ফ্ৰী এই ইলেক্ট্ৰিক জাৰটোৰ সন্মুখত আপোনাৰ কি আছে আপুনি দেখিছেনে ইলেক্ট্ৰিক জাৰৰ সন্মুখত এটা সুইচ আছে আচ্ছা এই সুইচটো টানি বাস বন্ধ হৈ গল আৰু সুইচটো খুলিবৰ কাৰণে এই সুইচটো টিপক এনেকৈ টিপিব দিয়ক বাস খুলি গৈছে যেতিয়া লগাব এই সুইচটো ভিতৰ ফালে দবাই দিব বাস লাগি গৈছে খুলিব বিচাৰিছে দবাই দিয়ক ভিতৰ ফালে বাস এইটো বাস লাগি গৈছে বাস খুলি গৈছে বাস তো এতিয়া মই আপোনালোকক দেখুৱাম 1 লিটাৰ পানী গৰম কৰোঁতে কিমান সময় লাগে মই আপোনালোকক দেখুৱাম 1 লিটাৰ অলপ বেছি হৈ যাব তো মই আপোনালোকক আধা লিটাৰ পানী গৰম কৰি দেখুৱাম কিমান সময় লাগে আৰু মই ভাবো হাৰ্ডলি 3 পৰা 5 মিনিটৰ ভিতৰত হৈ যাব লাগে 3 পৰা 5 মিনিটৰ ভিতৰত হৈ যাব লাগে আৰু ইয়াৰ ই মানে কিমান ভোল্টেজ লাইন খাব তো ভোল্টেজটো হৈছে আপোনাৰ 250 ভোল্ট এটা আপুনি ভালকে চাব ধুনিয়াকে 250 ভোল্ট বুলি লিখা আছে 250 ভোল্টৰ ই কারেন্ট ইউজ কৰিব মানে কারেন্ট এবজর্ব কৰিব ব্র্যান্ডৰ নাম পিজিয়ন মানে পাৰ এইটো আপোনাৰ ৰেড লাইটটো জ্বলিব যেতিয়া মই লাইনত লগাই দিম এই যে লাইট এই ৰেড লাইটটো জ্বলিব হৈছে ম্যানুয়াল বুক এই ম্যানুয়াল বুকত কি লিখা আছে অলপ চাই লোৱা যাওক এইটো পিজিয়নটো আপোনালোকে দেখা পাই আছে তো চাও মই কি লিখা আছে ইয়াতে 1 year ওয়ারেন্টি এইখন আসলে ওয়ারেন্টি কার্ড এইখন আসলে ওয়ারেন্টি কার্ড হয় ইনস্ট্রাকশন ম্যানুয়াল এন্ড ওয়ারেন্টি কার্ড দুইটাও হয় 1.5 লিটার ক্যাপাসিটি 1500 ওয়াট ইয়াৰ গেটিং টু নো ইয়োর কেটল ইয়াতে লিখিছে গেটিং টু নো ইয়োর কেটল ইয়াতে আপনার ইয়াতে ডিটেইলস লিখিছে কি ইন্ডিকেটর লাইট এই যে মই আপোনালোকক অলপ আগতে ৰেড লাইটটো এটা হৈছে ইন্ডিকেটৰ লাইট আৰু 360 ডিগ্ৰী মুভ কৰে অৰ্থাৎ এই বেসটো যে এই বেসটো ইয়াত এনেকুৱা বহাই দিলে ই 360 ডিগ্ৰী কি কৰিব মুভ কৰিব আৰু কি কৈছে হ্যান্ডেল এটোটো হ্যান্ডেল গম পাইছে ইয়াত সুইচ আছে অন অফ সুইচ আচ্ছা এটো অন অফ সুইচ অন অফ single pull flip id lead মানে easy lead এটো single flip lead single pull flip lead মানে এবাৰ ঠেলি দিলে হৈ যায় আৰু stainless steel মানে এই বডিটো যিকে মামৰে নথকা স্টিলটা মানে stainless steel হেতে ক'ব বিচাৰিছে তো ব্লক আমি আধা লিটাৰ পানী গৰম কৰি চাওঁ তো ব্লক তো অলৰেডি আপোনালোকে দেখা পাই আছে মই বৰ্তমান জগটো এই বেজৰ ওপৰত এই বেজটোৰ ওপৰত জগটো মই সেটেল কৰি দিছো সেটেল কৰি দিয়াৰ পাছত এইফালে ইন্ডিকেটৰ আছে আৰু মই ইয়াৰ যেটাল ওয়্যাৰ যেটাল কেবল ওয়্যাৰ এই কেবল যেটাল ওয়্যাৰ হয় এই ওয়্যাৰটো মই বৰ্ডৰ লগত কানেকশন কৰি দিছো সুইচটো বৰ্তমান দিয়া নাই তো এই দৰে মই বহাই লৈছো তো এইটো হৈছে বাটি এই বাটিটোৰ লগত মই 2 বাটি পানী দিম আৰু ইয়াক আধা লিটাৰ বুলি ধৰি লম কম বেছি অলপ হ'ব পাৰে তো जैसे 1 बाटी पानी एटो लिडটো খুলিছো দিলু আৰু 1 বাটি পানী ললো ইয়াত মই ঢালি দিছো বাস মুঠতে এইখিনি মই আধা লিটাৰ বুলি ধৰি ললো মুঠতে আপোনালোকে মন কৰিব এই যেটো লিড মানে এই যেটো বডি এই বডিৰ ম্যাক্সিমাম 4 ভাগৰ 3 ভাগ আপোনালোকে 4 ভাগৰ 3 ভাগলৈকে বস্তুটো দিব তাৰ এভাগ খালি ৰাখিব নহলে যান্ত্ৰিক বিজুতি কৰিব পাৰে তো সেই কাৰণে মই অনলি আধা লিটাৰ পানী ইউজ কৰিছো তেল লিডটো মই বন্ধ কৰি দিছো বাস হৈ গৈছে বন্ধ এতিয়া মই সুইচটো দিম বাস সুইচটো দিছো এবাৰ ইয়াতে আপুনি মন কৰিব ইয়াত অন অফ সুইচ আছে অন কৰি দিছো মই আপোনালোকে চাব ইন্ডিকেটৰ লাইট জ্বলি আছে তো টাইমটো স্টার্ট হৈছে অলৰেডি
কিমান মিনিট সময় লয় চাওঁ। তো আপোনালোকে নিশ্চয় শব্দটো শুনি আছে, শব্দ কৰি আছে। আৰু পানী গৰম হৈ গ'লে নিশ্চয় গম পাব এইফালেদি ধোঁৱা ওলাব। তো পানী গৰম কৰি থকা অৱস্থাত এই যি ষ্টীল বডি, এই ষ্টীল বডিটোত লাৰি নল'ব, কাৰণ এইটো বহুত হট হৈ থাকিব। বিশেষকৈ লাইনৰ লগত ইলেক্ট্ৰিক মানে বৰ্ডৰ লগত লাইনৰ লগত যেতিয়া কানেকশ্যন হৈ থাকিব তেতিয়াতো লাৰি নল'ব, তাৰমানে শ্বৰ্ট লাগি যাব পাৰে। আৰু লগে লগে লাৰিব নালাগে, লাৰিলে এই হেণ্ডেলটোত লাৰিব, এইটো যি হেণ্ডেল এই হেণ্ডেলটোত লাৰিব। আৰু ডিছকানেক্ট কৰিবৰ কাৰণে এই যিটো চুইচ, এই চুইচটো বন্ধ কৰি দিলে, অফ কৰি দিলে ই নিজে নিজে ডিছকানেক্ট হৈ যাব। তো শব্দটো নিশ্চয় আপোনালোকে পাই আছে, চেনে আছে। তো ঠাণ্ডা বতৰত বিশেষকৈ এটা লাগে মানে পানী গৰম কৰিবৰ কাৰণে, তো সেইকাৰণে মই বস্তুটো অৰ্ডাৰ দিছোঁ। তো ইউজ কৰি চাওঁ কি হয়। মাজে মাজে গৰম চাহ বনাই খাব পাৰিম, লাল চাহ তাল চাহ এনেকৈ। আৰু বিশেষকৈ মেগী চেগী এইবিলাক বনাই খাব পৰা যাব যদি খোৱা যায়। মইতো মেগী নাখাওঁ, ভাল নাপাওঁ মই ইমান। মোৰ বিশেষ কামটো হৈছে পানী গৰম কৰা। ঠাণ্ডাত শুই উঠি গৰম পানী খোৱাৰ উদ্দেশ্যে এই বস্তুটো মই পাৰ্চেছ কৰিছোঁ। আপোনালোকেও পাৰ্চেছ কৰিব পাৰে। অ' মাই গড, কি শব্দৰে! হেভি শব্দ হৈছে কিন্তু দেই। পানীটো গৰম হওঁ হওঁ অৱস্থা হৈছে। পানীটো আপোনালোকে মাই গড, পানী অলৰেডি গৰম হৈ গ'ল। পানী অলৰেডি যথেষ্ট গৰম হৈছে। আৰু পানী গৰম হোৱাৰ পাছত নিজে নিজে কি হৈছে, আপোনাৰ নিজে নিজে ডিছকানেক্ট হৈ যায়। মানে আপুনি যদিও ডিছকানেক্ট নকৰে, ইয়াৰ পানীটো গৰম হৈ যোৱাৰ লগে লগে আল্টিমেটলি নিজে নিজে ইণ্ডিকেটৰ বন্ধ হৈ যায়, চুইচটো অফ হৈ যায়, মানে অট'মেটিক অফ হৈ যায়। তো এইটো বহুত ভাল কথা, কাৰণ বাই চান্স যদি আপুনি বাহিৰত থাকে, তাৰপাছত বাহিৰত থকাৰ পাছত ঘপককৈ পানীখিনি বোলে গৰম হৈ গ'ল, তো বাই চান্স ঘপককৈ পানীখিনি গৰম হৈ গ'ল, তো আপুনি নাই গম পোৱা ইফালে। তো ইয়াত এনেকুৱা কেপাচিটি আছে, ই নিজে নিজে গৰম হৈ যাব, মানে নিজে নিজে চুইচটো বন্ধ হৈ যাব। ইণ্ডিকেটৰটো আপুনি চাওক, এই ইণ্ডিকেটৰ নিজে নিজে নুমাই গৈছে। মই চুইচটো অফ নকৰাৰ আগতে নিজে নিজে কেটেক শব্দ কৰি কিনে বন্ধ হৈ গৈছে। তো মোৰ ভিডিঅ'টো ইমান মানে ভাল হোৱা নাই চাগে, চাব আৰু তেওঁ আপোনালোকে নতুন মানুহ, ইমান ভালকৈ ইমান এক্সপাৰ্ট হোৱা নাই। আৰু বিশেষকৈ মোৰ মাইক্ৰ'ফোন নাই, আৰু মাইক্ৰ'ফোনটো নোহোৱাৰ কাৰণে মানে ভইচখিনি হয়তো ক্লিয়াৰ অহা নাই। তো তাৰ কাৰণে চৰি। মুঠতে মই যিমানখিনি পাৰিছোঁ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মানে একচুৱেল ফেক্টছখিনি মই ইনফৰ্মেশ্যনখিনি শ্বেয়াৰ কৰিবৰ কাৰণে ট্ৰাই কৰিছোঁ। তো যি কি নহওক, জিঅ'নৰ যি ইলেক্ট্ৰিক জাৰ আপোনালোকে যদি কিনিব বিচাৰে আমাজনৰ পৰা কিনিব পাৰে। তো আজিলৈকে ইমানে। তো নেক্সট ভিডিঅ'টোৰ কাৰণে চাই থাকিব, ৱেইট কৰিব। ধন্যবাদ, সাবাইখৰ, থেংক ইউ।